Good morning. আজি ভিডিওটো আৰম্ভ কৰিছো এয়া মেচুকাৰ পৰাই আৰু এতিয়া ৰেডি হৈছো আৰু উলাই মেলি সকলে ৰেডি হৈছো যাব কাৰণে মেচুকা আজি ঘুৰিব লাগিব বাকি লগ পাই আছো দেখাই থাকিম আপোনালোকক সকলোখিনি চাই থাকিব ৰিয়ান্স গুড মৰ্নিং কৈ দিয়া আৰু আজি ইয়াত থাকি কেনেকুৱা লাগিলে কৈ দিয়া ভাল লাগিলে ভাল হসাকে বহুত ভাল লাগিলে আৰু ৰুমটো বহুত ধুনিয়া আছিল ন বহুতখিনি ভাল লাগিলে থাকি পেলাই এইফালে ৰাতিপুৱা পৰিৱেশটো অকনমান দেখুৱাই দিছো চাৰিওফালে এয়া পুলিশ ষ্টেচন হয় এয়া চাওক মেচুকা পুলিশ ষ্টেচন এইফালে পুলিশ ষ্টেচনৰ একেবাৰে ওচৰতে আমাৰ হোমষ্টেটো আছিলে এয়া আৰু এইফালে চাওক মানে এইবিলাক ডাৱৰ চাওক একদম কেনেকুৱা ডাৱৰ এইফালে চাৰিওফালে চাওক পৰিৱেশটো অকনমান দেখুৱাই দিছো ওয়াও মজা ডাৱৰ হয় বৰফ নহয় বৰফ আছে এইফালে ডাৱৰে একদম ভৰি আছে দেই এয়া আৰু ইমানেই ঠাণ্ডা পৰিছে এইফালে এতিয়া আহি আছো মেচুকা টাউন পাৰ হৈ এয়া আৰু এইফালে দেখা পাইছে মানে ডাৱৰ চাৰিওফালে আৰু বৰফ চাওক একদম ওপৰত বৰফ বিলাক আছে ইমান ভালদৰে ধৰিব পৰা নাই আৰু এইফালে কিবা এটা দেখাম আপোনালোকক এয়া চাওকচোন পাহাৰৰ ওপৰত মানে মেচুকা ইমান ধুনীয়াকৈ লিখা আছে এইয়া চাওক আৰু এইফালে চাওক কি প্ৰাকৃতিক মানে সৌন্দৰ্য মানে হৌৱা পাহাৰৰ একেবাৰে ওপৰত মানে বৰফ পৰি আছে অলপ বৰফ পৰি আছে যেহেতু ইয়াত ডিসেম্বৰৰ পৰা খুব বৰফ পৰিব আৰু এতিয়া হিমান তেনেকৈ পৰা নাই আৰু আমাৰ ইয়ানছে ইয়াকে দেখি মানে খুবেই ভাল পাইছে আপোনালোকে ভালদৰে মন কৰিলে দেখা পাবই পাহাৰৰ একদম ওপৰত এইফালে আমি এতিয়া আহি আছো ধুনীয়া এটা পৰিৱেশৰ মাজেদি আহি আছো মানে কি কম কি মজা লাগিছে আহি একেবাৰে ঠাণ্ডা পৰিৱেশ কোনো হুলস্থুল নাই সাফ চিকুণ একেবাৰে পাহাৰৰ কিনাৰে কিনাৰে আহি আছো আৰু আপোনালোকে দেখা পাইছে ঘৰবিলাক পাহাৰৰ তলত ইমান ধুনীয়াকৈ বনোৱা আছে কিন্তু সৰু সৰু হয় ঘৰবিলাক আৰু কাঠেৰে বনোৱা হয় ঘৰবিলাক মানে চাইছো সব কাঠেৰে বনোৱা হয় আৰু এয়া আমি এতিয়া এইফালে দি যাম আৰু এইফালে ৰাস্তাটো চাওক আপোনালোকে এই ৰাস্তাটো চাওক এইটো এনেকে ভিতৰলৈ অকমান সোমাব লাগিব আমি একচুয়ালি গৈ আছো এতিয়া হনুমান মন্দিৰ গৈ আছো হনুমান মন্দিৰত গৈ আপোনালোকক লগ পাই আছো আপোনালোকে চাই থাকিব ভিডিওটো আৰু স্কিপ নকৰি শেষৰলৈকে চাব বুলি আশা ৰাখিলো আৰু এইফালে চাওকচোন ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত এয়া আছে আৰ্মি বেজ হয় একচুয়ালি যেহেতু হাই এলাৰ্ট মানে ঠাই হয় সেইকাৰণে আৰ্মিবিলাক সদায় মানে ৰানিঙতেই থাকে আৰু আমি এতিয়া গৈ আছো হনুমান মন্দিৰ আৰু অলপ দূৰ গৈ আমি পামগৈ আৰু হনুমান মন্দিৰ কিয় হ'ল কেনেকৈ হ'ল আপোনালোকে সকলোখিনি জানিব পাৰিব জানি আপোনালোকে আচৰিত হ'ব গতিকে ভিডিওটো আপোনালোকে চাই থাকিব শেষৰলৈকে লগ পাই আছো এতিয়া আমি আহি আছো হনুমান মন্দিৰ ন হনুমান মন্দিৰ মানে তাতে কি আছিল পাহাৰত মানে পাথৰে আপোনাৰ সাংঘাতিক ধৰণে আপোনাৰ হনুমানৰ আকৃতি এটা লৈছে পৰ্বত এটাৰ মাজমজিয়াত আপোনাৰ এনে লাগে চাওঁতে আপোনাৰ যেন হনুমানে আপোনাৰ গোটেই পৰ্বতটো আপোনাৰ তেওঁৰ ওপৰতে ধৰি ৰাখিছে গতিকে সেই বিশ্বাসতে আপোনাৰ আৰ্মিসকলে আপোনাৰ এইটো একচুৱেলি চাইনা বৰ্ডাৰ ৰোড বৰ্ডাৰ এৰিয়া হয় ইয়াত আৰু তাৰপৰা আগলৈ যাবলৈ আপোনাৰ আমি যোনটো লোকেল পাছ উলিয়াইছিলো আপোনাৰ টেম্পৰৰী ইনাৰ লাইন পাৰ্মিট সেই পাৰ্মিটটোত তালে যাবগৈ নোৱাৰি কাৰণ আপোনাৰ আকৌ ডিচি অফিচত পাৰ্মিট এপ্লাই কৰিব লাগে যিহেতু বৰ্ডাৰ এৰিয়া হয় সেইটো আমি চাম কাইলৈ যদি আমি পাৰোঁ আমি তালে যাম বুলি ভাবিছোঁ বাকী এই মন্দিৰভাগী আপোনাৰ কমপ্লিট হিন্দু ধৰ্মৰ মন্দিৰ আৰু আপোনাৰ তাতে আপোনাৰ হেৰি হয় হনুমান ফেচ আছে তাতে গতিকে তাত পূজাৰীও আপোনাৰ আমাৰ পাণ্ডা বা আপোনাৰ বেলেগ পূজাৰী নাই তাত আপোনাৰ তাত আৰ্মিয়ে পূজাৰী আৰ্মিয়ে আপোনাৰ তাত সব নীতি নিয়ম কৰে আৰু সাংঘাতিক ধৰণে পৰ্বতত যিটো ৰূপ লৈছে আপোনাৰ হনুমান বাবাৰ
গতিকে আপোনাৰ চালে আপোনাৰ গম পাব যে এইটো এটা সাংঘাতিক হেৰি আপোনাৰ গতিকে এই বিশ্বাসতে তাত মন্দিৰ এভাগিও নিৰ্মাণ কৰিলে গতিকে দেখুৱাই আছো চাই থাকিব পাথৰতে আছে হয় হনুমান আকৃতিটো আৰু এইটো আমাৰ ইয়ানছে মানে ইয়ালৈ অহা আগত মোবাইলত চাই আছিলে কৈ দিয়া অকমান মোবাইলত দেখিছিলানে তুমি মোবাইলত চাইছিলানে চাইছিলো হনুমান আৰু ইয়ানছেহে আমাক কৈছে হনুমান বাবাক দেখিছিলা পাথৰত দেখিছিলা এতিয়া অৰিজিনেল দেখিবা সঁচাকৈ দেখিবা এতিয়া দেই আৰু এইফালে আপোনালোকে দেখা পাইছে এইবিলাক পাইন ট্ৰি হয় ইমান ডাঙৰ ডাঙৰ মানে আৰু যথেষ্ট ডাঙৰকৈ মানে এৰিয়া এটাত পাইন ট্ৰিবিলাক আছে সঁচাকৈ খুবেই ভাল লাগিছে আৰু ইয়াতে অকণমান ৰওঁ ফটো আৰু ৰিলছ বনাই লওঁ আৰু এইফালে চাওকচোন মানে ইংকিয়ঙৰ পৰা অহা দাদাই মানে ভিডিঅ' কৰি কৰি গৈ আছে যিহেতু ইমান ধুনীয়া মানে পৰিৱেশটো চাৰিওফালে পাইন ট্ৰি হয় এইবিলাক চাওক আপোনালোকে ইয়াতে অকণমান সময় ৰৈছোঁ ইমানেই ধুনীয়া মানে পৰিৱেশটো আপোনালোকক দেখালোৱে আৰু এইফালে এওঁলোক আহিছে একেলগে আহিছোঁ আমি একেটা হোম ষ্টেতে আছোঁ आप लोग कहाँ से हो अपर सियांग डिस्ट्रिक्ट अपर सियांग डिस्ट्रिक्ट अच्छा फर्स्ट टाइम आया है क्या आप लोग भी फर्स्ट टाइम आया है अच्छा कैसा लग रहा है यहाँ पे बहुत बढ़िया लग रहा है बहुत बढ़िया लग रहा है ना इतना सुंदर है ना बहुत सुंदर अच्छा अभी जा रही हूँ एक साथ हम लोग आप लोग देखिए ভিডিঅ' কণ্টিনিউ দেখিয়ে স্কিপ মত কিজিয়ে আৰু এইফালে এওঁলোকক লগ পাই গ'লো ধেমাজিৰ হয় ন আচ্ছা কেতিয়া অহা হ'ল যোৱাকালি অহা হ'ল কেইদিন থকা হ'ব কেনেকুৱা লাগিছে ইয়াত মজা ন ফাৰ্ষ্ট টাইম ছুইজাৰলেণ্ড ভাল লাগিলে লগ পাই আমি আপোনালোকৰ নাম্বাৰ প্লেটটো চাই গম পালোৱে আছে সুধিম বুলি ভাবি আছো ৰাতিপুৱা দেখিছিলো আপোনাক থানামুখত আছে থানামুখত লগ পালে ভাল লাগে আৰু লগ পালে এনেকে আৰু এইফালে ৰাস্তা এয়া আহি আছো আৰু দেই পামগে এতিয়া বেছি টাইম নাই এইফালে সৰু ৰাস্তা মানে পাহাৰৰ মাজত ৰাস্তা কিন্তু ভাল এইফালে আহি আছো দেই আৰু আপোনালোকক ভিউ বিলাক দেখাই দেখাই আহি আছো কেনেকুৱা লাগিছে জনাব দেই আপোনালোকে আৰু সঁচাকৈ মানে ইমানে ভাল লাগিছে স্বৰ্গত থকা নিচিনা লাগিছে ন স্বৰ্গত আছো মেচুকা এখন স্বৰ্গ গৈ আছো দেখাই আছো চাই থাকিব হাই আৰু এইফালে চাওকচোন এয়া শিলবিলাক মানে এনেকৈ খান্দি আছে এয়া মহিলা হয় দেই ইয়াত মানে এটা বস্তু দেখিছোঁ মহিলাসকলে বেছি কাম কৰে ইয়াত এয়া চাওক আহি আহি আমি পাই গ'লোহি এয়া হনুমান মন্দিৰ পাইছোহি একচুৱেলি ইয়াতে হনুমান মন্দিৰ স্থাপন কৰা আছে যিহেতু পাহাৰত মানে এটা পাথৰত হনুমান আকৃতি হৈ এটা পাথৰ ইয়াতে আছে খুবেই এডোখৰ বিখ্যাত মানে মেচুকাৰ এটা প্লেচ বুলি ক'ব লাগিব খুবেই মানে জনপ্ৰিয় আৰু সেই প্লেচটো এতিয়া দেখাই আছো য'ত কোৱা পাহাৰত আছে ন পাথৰত এয়া দেখাম এতিয়া আমি এয়া ৰিয়ানছে ক'লে ই দেখা পালে পাথৰত হনুমান আকৃতি হৈ আছে আপোনালোকক দেখাই আছো আহক এইফালে আৰু মন্দিৰ ভাগিটো দেখালোৱে এই ভাগি প্ৰথম হনুমান মন্দিৰৰ অকণমান আশীৰ্বাদ লৈ লওঁ আৰু এইফালে দেখা পাইছে পূজাৰীয়ে মানে ফুট দিয়া দেখা পাইছে একচুৱেলি পূজাৰী এয়া দেখা পাইছে আপোনালোকে আৰ্মি ড্ৰেছ পিন্ধি আছে ইয়াত বেলেগ মানুহ মানে থাকিব নিদিয়ে আৰ্মিৰ সকলৰ মাজৰে এজন ব্যক্তি ইয়াতে পূজাৰী হিচাপে আছে এয়া চাওক আৰু এইফালে চাওকচোন ভিতৰৰ মানে পৰিৱেশটো অকণমান দেখাই দিছোঁ ইমান সুন্দৰকৈ তেওঁক মানে প্ৰতিষ্ঠিত কৰি ৰাখিছে ইয়াতে এইফালে চাওক মানে একেবাৰে মানে জীৱিত যেন আছে তেওঁ ইয়াত তেনেকুৱা এটা মোৰ ভাৱ হৈছে আৰু খুবেই ভাল লাগিছে আৰু খুবেই সৌভাগ্য অনুভৱ কৰিছোঁ যে তেওঁৰ দৰ্শন পালোঁ আজি এইয়া চাওক আৰু সকলোৰে যাতে ভাল হয় মংগল হয় তাৰে কামনা কৰিছোঁ আৰু এইয়া চাওক এই পাহাৰটোতে মানে এয়া হনুমান বাবা মানে আকৃতি ধাৰণ কৰিছে পাথৰত
এয়া মই জুম কৰি অকণমান দেখাই দিছোঁ হয়তো আপোনালোকে ধৰিব পাৰিছে নিশ্চয় এইফালে ইয়াতে তেওঁৰ ৰূপ ধাৰণ কৰিছে আৰু সেই সূত্ৰে ইয়াত মানে এই হনুমান মন্দিৰ ভাগ স্থাপন কৰা হৈছে গতিকে চাওকচোন কি আচৰিত মানে কথা আৰু প্ৰকৃতিৰ কি সৃষ্টি সঁচাকে মানে মানিব লাগিব আৰু পানীৰ মাত আহি আছে ইয়ালৈকে পানী মানে ঝৰ্ণা বৈ আছে পাহাৰৰ মাজত আৰু এয়া জুম আৰু অকণমান মই জুম কৰি দিছোঁ হনুমান বাবাৰ মুখখন ইমান সুন্দৰকৈ ইয়াত জিলিকি আছে মানে পাথৰত এইফালে চাওক এয়া এইফালে দেখা পাইছেনে আপোনালোকে এইটোৱে সেই পাহাৰটো জয় হনুমান বাবা সকলোৰে মংগল হওক তাৰে কামনা কৰিছোঁ এইফালে চাওক আজি ভাবিছোঁ ভিডিঅ'টো ইয়াতে সামৰি দিওঁ কাৰণ সকলোবিলাক একেলগে দেখুৱাবলৈ গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আৰু আপোনালোকেও ভাল নাপাব আৰু আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু নেক্সট পাৰ্ট 2 অতি সোনকালে আহি আছে ইয়াতে এডোখৰ ঠাই আছে য'ত হলি ৱাটাৰ আছে আৰু লাকি ষ্ট'ন আছে আমি তাতে নেক্সট গৈ আছোঁ আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিম আপোনালোকে কিন্তু ভিডিঅ'বিলাক চোৱাৰ কণ্টিনিউ কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে মোক ফেচবুকত চাই আছে প্লিজ মোৰ ফেচবুকৰ পেজটো ফ'ল' কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ সকলোকে লগ পাই আছোঁ খুব সোনকালে ধন্যবাদ বাই বাই